নমস্কার বন্ধু বান্ধৱীসকল, আপোনালোকক মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। বন্ধু বান্ধৱীসকল, শনিবাৰে এই চাৰিবিধ বস্তু নোখোৱাকৈ থকাটোৱেই মংগল। তাৰেই দুটামান কথালৈ আপোনালোকৰ ওচৰত উপস্থিত হৈছোঁ। বন্ধু বান্ধৱীসকল, শনিদেৱৰ কুদৃষ্টিৰ পৰা ৰক্ষা পাবৰ বাবে অনেকে এই দিনটিত ব্ৰত ৰাখে, আৰু যদিও আপুনি ব্ৰত নেৰাখে তেন্তে এই শনিবাৰ দিনটিত এই চাৰিবিধ বস্তু খোৱাৰ পৰা বিৰত থাকক, কাৰণ এই বস্তু খোৱাৰ ফলত শনিদেৱ ৰুষ্ট হয় আৰু আপোনাৰ ওপৰত শনিদেৱৰ কুদৃষ্টি পৰিব পাৰে। ইয়াৰ ফলত জীৱনত ভুগিব লগা হয় নানান সমস্যাত। সেয়েহে জানো আহক এই চাৰিবিধ বস্তুনো কি কি। বন্ধু বান্ধৱীসকল, এই চাৰিবিধ বস্তুৰ ভিতৰত প্ৰথমবিধ বস্তুৱেই হৈছে আমৰ আচাৰ। এই দিনটিত আমৰ আচাৰ খোৱাৰ পৰা বিৰত থকা ভাল। এইটো বিশ্বাস কৰা হয় যে এই দিনটিত যদি আমৰ আচাৰ খোৱা হয় তেন্তে শনিদেৱ ৰুষ্টত পৰিবলগীয়া হ'ব পাৰে। সেয়েহে এই দিনটিত আমৰ আচাৰ খোৱাৰ পৰা বিৰত থকাটোৱেই মংগল। দুই নম্বৰতে মচুৰ দাইল। শনিদেৱৰ কুদৃষ্টিৰ পৰা ৰক্ষা পাবৰ বাবে শনিবাৰ দিনটিত মচুৰ দাইল খোৱাৰ পৰা বিৰত থকাটো মংগল। তিনি নম্বৰতে এই শনিবাৰ দিনটিত দৈ বা গাখীৰ খোৱাৰ পৰা বিৰত থকা উচিত। এই দিনটিত গাখীৰ আৰু দৈ খালে শনিদেৱ ৰুষ্ট হ'ব পাৰে। চাৰি নম্বৰতে এই শনিবাৰ দিনটিত ৰঙা শুকান জলকীয়া খোৱাৰ পৰা বিৰত থকা উচিত। এই দিনটিত এই চাৰিবিধ বস্তু খোৱাৰ পৰা বিৰত থাকিলে শনিদেৱৰ কুদৃষ্টিৰ পৰা ৰক্ষা।